এবাৰ দেখিবলৈ পোৱা গৈছে ডিমৌ ৰাজপথলৈ ওলাই আহিছে সহস্ৰাধিক ছাত্ৰ ছাত্ৰী। তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। ছাত্ৰীক প্ৰহাৰক কেন্দ্ৰ কৰি ডিমৌত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। ডিমৌ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে পথ অৱৰোধ কৰা পৰিলক্ষিত হৈছে আৰু অৱৰোধ কৰিছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। আমি জনাইছোঁ, এগৰাকী ছাত্ৰীক প্ৰহাৰ কৰাৰ পাছতেই এই পৰিস্থিতিৰ সৃষ্টি হয়। এগৰাকী মহিলাই ৰাজপথতে প্ৰহাৰ কৰিছিল ছাত্ৰীগৰাকীক আৰু মহিলাগৰাকীৰ স্বামীৰ সৈতে অবৈধ সম্পৰ্ক থকাৰ সন্দেহত প্ৰহাৰ কৰা হৈছিল সেই ছাত্ৰীগৰাকীক আৰু তাৰ পাছতেই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ডিমৌত। ডিমৌ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে পথ অৱৰোধ কৰা পৰিলক্ষিত হৈছে। মই সেইদিনাখন 3 বাৰ কথা পাতিছো আপোনালোকৰ লগত আৰু আপোনালোকক তেতিয়া কোৱা হৈছিলে যে আমি 15 তাৰিখে বিজি থাকে, 16 তাৰিখে চোৱা আমি মানে একচন নলম। আৰু আপোনালোকক মই জনাম, শুনক, আপোনালোকক মই এইটো জনাম, মই আপোনালোকৰ এটা কথা মই জনাম, হেলা দিয়ে নকবলে কৈছো পাছ পালা ৰাতি আমি হোৱা নাই, কিতাপত পঢ়ি ইউজ কৰিছো, তাক বৈনেত চাদৰ পৰা জাপ মাৰি পেলাইছে, পৰা নাই বুলি কিয় কৈছে, কিন্তু আমাৰ ইনভেষ্টিগেশ্যনৰ প্ৰতিটো কথা আমিতো ক'ব নোৱাৰোঁ। ছাৰ, আমি যিখন মেমৰিয়েল মানে যিখন কেছ আমি দিছিলোঁ, মানে আপোনালোকৰ পাতোতে আমি কেছৰ ছাৰ আমি 24 ঘণ্টা সময় নাদিলোঁ, আমি গণতান্ত্ৰিকভাৱে আমি প্ৰতিবাদী কাৰ্যসূচী ল'ম বুলি আমি জনাইছিলোঁ। ঠিক একেদৰে যিখিনি সংগঠনে ইয়াতে কৰিছে কণ্টেম্প অফ কোৰ্ট হয়, এইটো কণ্টেম্প অফ সুপ্ৰিম কোৰ্ট, ইউ আৰ ডুইং এগেইনষ্ট দ্য অৰ্ডাৰ অফ সুপ্ৰিম কোৰ্ট। আৰু তেনেকৈ কৈ সেই এটা কেছ হৈছে, মানে নামটি ইতিমধ্যে এটা কেছ ৰেজিষ্টাৰ হৈছে এগেইনষ্ট দ্য অৰ্গেনাইজেশ্যন, আৰু সুপ্ৰিম কোৰ্টক তেওঁলোকে জবাব দিব লাগে। তাৰ পাছতে সেই পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হৈছে আৰু ডিমৌত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰা পৰিলক্ষিত হৈছে। শ শ ছাত্ৰ ছাত্ৰী ওলাই আহিছে। এগৰাকী ছাত্ৰীক এগৰাকী মহিলাই প্ৰহাৰ কৰিছিল আৰু তাৰ পাছতে তেওঁলোকে এইদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। ¡Vamos!